নমস্কাৰ এই মুহূৰ্তত অন্য এটা ব্ৰেকিং নিউজ লৈ আহিছো ষ্টুডিঅত মই দীপানিতা কাজিৰঙাত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু অচিনাক্ত বাহনে মহতিয়াই নিছে দিগন্ত দাস নামৰ এজন যুৱকক এই মুহূৰ্তৰ এই খবৰ আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক কাজিৰঙাত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে তাতে নিহত হৈছে দিগন্ত দাস নামৰ এজন যুৱক আৰু অচিনাক্ত বাহনৰ খুন্দাত তাতে নিহত হৈছে এই যুৱকজন নিহত দিগন্ত দাসৰ ঘৰ কাজিৰঙাৰ কহৰাত আৰু কাজিৰঙাৰ বগৰী জুৰিত এই দুৰ্ঘটনাটি সংঘটিত হৈছে খোজকাঢ়ি পদপথেৰে ঘৰলৈ গৈ থকাৰ অৱস্থাত বাহনে মহতিয়াই নিয়ে যুৱকজনক কহৰা আদৰ্শ চিকিৎসালয়ত চিকিৎসকে মৃত ঘোষণা কৰে দিগন্ত দাস নামৰ যুৱকজনক আমাৰ হাতত আলোকচিত্ৰ আছে যুৱকজনৰ সেই আলোকচিত্ৰ দেখুৱাম কিন্তু এই মুহূৰ্তত আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক এক শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে কাজিৰঙাত আৰু অচিনাক্ত বাহনৰ খুন্দাত থিতাতে নিহত হৈছে দিগন্ত দাস নামৰ এজন যুৱক কাজিৰঙাৰ বগৰী জুৰিত এই অঘটন সংঘটিত হৈছে কিন্তু উল্লেখ কৰিব লাগিব যিহেতু কাজিৰঙাত এনেধৰণে প্ৰায়ে দুৰ্ঘটনা সংঘটিত হৈ আহে আৰু উল্লেখ কৰিব লাগিব কাজিৰঙাৰ সমান্তৰালকৈ সমগ্ৰ ৰাজ্যতে বাহনৰ গতিবেগ সন্দৰ্ভত কিছু নিয়ন্ত্ৰণলৈ অনাৰ ক্ষেত্ৰত ইতিমধ্যে যান বাহন আৰক্ষীক বিভিন্ন ধৰণৰ নিৰ্দেশনা দিয়া হৈছে ৰাজ্যবাসীৰ বাবে বিভিন্ন নিৰ্দেশনা দিয়া হৈছে তাৰপিছতো যেন এই দুৰ্ঘটনা সংঘটিত হৈয়েই আছে আৰু এইবাৰ পুনৰ কাজিৰঙাৰ বগৰী জুৰিত এই দুৰ্ঘটনা আৰু থিতাতে নিহত হৈছে দিগন্ত দাস নামৰ এজন যুৱক খোজকাঢ়ি পদপথেৰে ঘৰলৈ গৈ থকাৰ অৱস্থাতে এই অঘটন সংঘটিত হৈছে কাজিৰঙাৰ কহৰাৰ দিগন্ত দাস আৰু খোজকাঢ়ি পদপথেৰে ঘৰলৈ গৈ আছিল আৰু এখন অচিনাক্ত বাহনে মহতিয়াই নিয়ে এই যুৱকজনক আৰু তাৎক্ষণিকভাৱে এই দুৰ্ঘটনাৰ পিছতে কহৰা আদৰ্শ চিকিৎসালয়লৈ যুৱকজনক লৈ যোৱা হৈছিল যদিও চিকিৎসকে চিকিৎসালয়ত মৃত বুলি ঘোষণা কৰে এই যুৱকজনক ইতিমধ্যে আমি নিশাৰ দৃশ্যাংশ দেখুৱাই আছো আৰু এনেধৰণে এক অঘটন সংঘটিত হৈছে শোকাবহ পথ দুৰ্ঘটনা ঘৰলৈ গৈ থকাৰ অৱস্থাতেই অচিনাক্ত বাহনে মহতিয়াই লৈ গৈছে দিগন্ত দাস নামৰ কহৰাৰ এই যুৱকজনক সমগ্ৰ অঞ্চলজুৰি শোকৰ ছাঁ বিৰাজ কৰিছে কাজিৰঙাৰ বগৰী জুৰিত সংঘটিত হৈছে এই দুৰ্ঘটনা এই আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে আলোকচিত্ৰ এইজন হৈছে দিগন্ত দাস নামৰ যুৱকজন আৰু ইতিমধ্যে মৃত ঘোষণা কৰিছে চিকিৎসকে এই যুৱকজনক